তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণত সকলোৰে দৃষ্টি আকৰ্ষণ কৰা এটা সমষ্টি হ'ল জালুকবাৰী সমষ্টি, য'ত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বিজেপিৰ প্ৰতাপী নেতা তথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মঙলবাৰ ভোটগ্ৰহণৰ সময়ত ৰাইজৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিল আমিনগাঁও ৰেলৱে হাইস্কুলৰ ভোটকেন্দ্ৰ। পত্নী আৰু পুত্ৰৰ সৈতে ভোটকেন্দ্ৰটোত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাইজৰ লগতে সংবাদ মাধ্যমেও আগুৰি ধৰিলে হিমন্ত বিশ্ব শৰ্মাক। বহুতৰে লৰা ঢপৰা লাগিল হিমন্ত বিশ্ব শৰ্মাৰ লগত এখন চেলফি উঠাৰ বাবে। আনহাতে একেটা ভোটকেন্দ্ৰতে দেখা পোৱা গ'ল কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰকো। হিমন্ত বিশ্ব শৰ্মাৰ দৰে শক্তিশালী নেতাৰ সৈতে যুঁজ দিয়া ৰমেন বৰঠাকুৰে বাৰুকৈয়ে সমালোচনা কৰি আহিছে হিমন্ত বিশ্ব শৰ্মাক। তেওঁৰ মতে এইবাৰ জালুকবাৰী এৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাই। চেলফি উঠাটোৱে জনপ্ৰিয়তা নহয়, কাৰণ মই ইয়াত কৈছোঁ যে ইয়াত চাইলেণ্ট ভোটাৰ বহুত আছে, ইয়াত চাইলেণ্ট ভোটাৰ বহুত আছে। মই এইটো ক'ব খোজা নাই যে হিমন্ত বিশ্ব শৰ্মাৰ আৰ্ণেষ্টমণি প্ৰফিট হ'ব। তেওঁতো প্ৰথমবাৰ উঠি নিৰ্বাচনত হাৰিছিলে, যদি দুৰ্বল আছিলে হাৰিলেগৈ। মই নকওঁ যে 2016 বিধানসভা যেতিয়া নিৰ্বাচন হৈছিল, 2016 বিধানসভাত বিজেপি দলৰ সপক্ষে সভাপতি দিছিল, পৰিৱৰ্তনৰ ঢৌ আনিছিল, জাতি মাটি ভেটিৰ কথা কৈছিল, আৰু সেইকাৰণে তেখেতে আৰু সেই সময়ত আমাৰ কেন্দ্ৰীয় দুৰ্বল আছিল। আৰু এইবাৰ আপোনালোকে দেখিবলৈ পাব যে হিমন্ত বিশ্ব শৰ্মাৰ ভেটি ইয়াত কিমান হ'ব, যে হিমন্ত বিশ্ব শৰ্মাই নিজকে অত্যন্ত প্ৰতাপী বুলি ভাবে। অসমৰ মুখ্যমন্ত্ৰীজনক তেখেতে কি কৰে মই ক'ব নালাগে, তেখেতে জানে। অসমৰ মুখ্যমন্ত্ৰীজনে তেখেতক প্ৰশংসা কৰাতে থাকে, তেখেতৰ নিয়ন্ত্ৰণ আছে বুলি মই নাভাবোঁ। দ্বিতীয় কথাটো হ'ল কি, তেখেতে ভাবিছিল যে অমিত শ্বাহ আছে গৃহমন্ত্ৰী বিজেপিৰ, প্ৰধানমন্ত্ৰী মোদী আছে গৃহমন্ত্ৰী, প্ৰধানমন্ত্ৰী আছে বিজেপিৰ, গতিকে তেখেতৰ ওপৰত কোনে একশ্যন ল'ব। সিমানৰ পিছতো মহাপ্ৰতাপী মানুহজনৰ ওচৰত একশ্যন লোৱাটো এটা ভগৱানৰ মাৰ, আৰু ভগৱানৰ মাৰ হিচাপেই অমিত শ্বাহ ডাঙৰীয়াই তেখেতৰ সভাত উপস্থিত থাকিব। নিজকে ওৱান মেন শ্ব বুলি উল্লেখ কৰি ৰমেন বৰঠাকুৰে কয় যে মহাজোঁটে 17খন আসনেৰে চৰকাৰ কৰিব। হিমন্ত বিশ্ব শৰ্মাক ভিন্ন ধৰণে প্ৰত্যাহ্বান জনোৱাত লাগি পৰিছে ৰমেন বৰঠাকুৰ। মোৰ বুজাবুজি কৰিবলগীয়া একো নাই, আমাৰ যিমান মোৰ ফালৰ পৰা এইটো যে ওৱান মেন শ্ব হৈছে, আৰু আমাৰ দলীয় সংগঠনৰ ইয়াত অলপ দুৰ্বলতা আছে। মই কৈছোঁ যে মহাজোঁটে 17খন চৰকাৰ 17খন আসন ইজিলি পাব, তাৰ ওপৰত কিমান পায় এইটো বেলেগ কথা, আৰু অসমত কংগ্ৰেছৰ মহাজোঁটৰ চৰকাৰ হ'ব। ইয়াৰ উপৰি হিমন্ত বিশ্ব শৰ্মাই জালুকবাৰীত নিৰ্বাচনী সভাত সপৰিয়ালে ৰাইজৰ ওচৰত আঁঠুলোৱা কাৰ্যকো সমালোচনা কৰে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। তেওঁ কয় যে এয়া কোনো সেৱা সকাম নহয়, নিৰ্বাচনী সভাহে। কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ এইবাৰ বিজয় নহ'ব, কাৰণ এক নম্বৰ চক হিমন্ত বিশ্ব শৰ্মাই আকৌ পৰিয়ালটোক লৈ আঁঠু ৰাইজৰ আগত কিয় ল'ব লগা। হিমন্ত বিশ্ব ইমান প্ৰতাপশালী, ইমান প্ৰভাৱশালী, পৰিয়াল লৈ পৰিয়াল মই মানি ল'লোহেঁতেন পৰিবাৰ, আৰু তেখেতেও যদি ৰাইজৰ ওচৰত আঁঠু ল'লেহেঁতেন, তেওঁৰ ল'ৰা আৰু ছোৱালীক পৰিয়ালৰ ওচৰত ৰাইজৰ ওচৰত আঁঠু ল'বলৈ কি আনিলে, ইমান প্ৰতাপী মানুহজনে। মোৰ প্ৰশ্ন হ'ল এটা, অপৰাধ নহয় তেওঁ, কিন্তু মন্দিৰ নাছিল এইটো, এইটো সকাম নাছিল, ঘৰলৈ ভকত মনা সকাম নাছিল, মন্দিৰত লওক, মছজিদত লওক, গীৰ্জাত লওক, মোৰ কোনো ক'বলগীয়া নাছিল। কিন্তু মোৰ কথাটো হ'ল কি যে, আৰু তেওঁ ঘৰলৈ সকাম পাতি যদি এটা শ্ৰাদ্ধ অনুষ্ঠান কিবা এটা পাতিলেহেঁতেন, ৰাজহুৱা অনুষ্ঠান, এইটোতো এখন ইলেকশ্যন মিটিং, ইলেকশ্যন মিটিঙত মই নাভাবোঁ যে পৰিয়ালে আহি আঁঠু লোৱাৰ কিবা যুক্তি আছে। স্বাভাৱিকতে এক প্ৰশ্ন হয় যে কংগ্ৰেছৰ কোনো অন্য নেতা নাছিল নেকি জালুকবাৰীত প্ৰক্ষেপ কৰিব পৰাকৈ, কিয়নো হিমন্ত বিশ্ব শৰ্মাৰ দৰে প্ৰতাপী নেতাৰ বিৰুদ্ধে প্ৰত্যাহ্বান আনিব পাৰিবনে ৰমেন বৰঠাকুৰে, ইয়াৰ বাবে বাট চাব লাগিব অহা 2 মে'লৈ। বাইহাটা চাৰিআলিৰ পৰা গৌতম ডেকাৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।